আপোনাৰ সন্তানটিয়ে যেতিয়া কথা নুশুনে বা দুষ্টামি কৰে তেতিয়া আপুনি আপোনাৰ সন্তানটিক আপুনি বিভিন্ন ধৰণে আপুনি গালি শপুনি পাৰে হয়তো আপুনি এনেকৈও গালি পাৰে যে ফটচী যোৱা জহনি যোৱা মাৰ বাপেৰ মৌ চোবোৱা এনেধৰণেও আপুনি গালি শপুনি পাৰে যদিও আপুনি এনেদৰে গালি শপুনি পাৰে সেয়া কিন্তু আপুনি অন্তৰৰ পৰা কিন্তু গালি শপুনি নাপাৰে যদিও আপুনি অন্তৰৰ পৰা সেই গালি আপুনি নাপাৰে তথাপিও সেয়া হৈছে ব্ৰহ্ম বাক্য আৰু ব্ৰহ্মবাক্য কেতিয়াও অথলা নাযায় গতিকে সেই অভিশাপ আপোনাৰ সন্তানটিক গাত লাগিবই লাগিব গতিকে আপোনাৰ সন্তানটিক আপুনি তেনেদৰে গালি নাপাৰি আপুনি মৰমেৰে আপোনাৰ সন্তানটিক বুজাব আৰু ভগৱন্তৰ ওচৰত আপুনি প্ৰাৰ্থনা কৰিব সেই ভগৱান মোৰ সন্তানটিক আপুনি সুমতি সজ্ঞান দিয়ক তেওঁক আপুনি সৎ পথলৈ আনক তেওঁক আপুনি ভাল পথলৈ আনক এনেদৰে প্ৰাৰ্থনা কৰিব ধন্যবাদ